মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। মই কুলেচন্দ্ৰ ডেকা এটা নতুন ভিডিঅ'লৈ আহিছোঁ। সেয়া হৈছে নৱম শ্ৰেণীৰ গণিতৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ বিৰুদ্ধেটোৰ অন্তৰ্গত অনুশীলনী 4.3ৰ অন্য এটা খণ্ড দিবলৈ ওলাইছোঁ। এই ভিডিঅ'টোত আজি আমি এই অনুশীলনীটোৰ 3 নম্বৰ প্ৰশ্নখন দিছোঁ, 6 নম্বৰ আৰু 7 নম্বৰ সমস্যাৰ এটা সমাধান কৰিবলৈ ওলাইছোঁ। 6 নম্বৰ আছিলে -3 বিন্দুটো 4x + 7y = 9 সমীকৰণৰ লেখৰ লেখডালৰ ওপৰত অৱস্থিত হয়নে নাৱৰ পৰা, এইটো আমাক দিয়া আছে 6 নম্বৰ। আৰু 7 নম্বৰ দিয়া আছে কি চৰ্টত ax + by + c = 0 আহিৰ সমীকৰণৰ লেখ মূল বিন্দুৰ মাজেৰে যাব। আহা, এতিয়া আমি এটা এটাকৈ এই সমস্যাসমূহ সমাধান কৰিছোঁ। এতিয়া আমি চাওঁ যে প্ৰদত্ত সমীকৰণটো হৈছে কি 4x + 7y = 9। -3 বিন্দুটো যদি সমীকৰণটোৰ লেখডালত থাকিলে কি হ'ব হ'ব যে x = -3 আৰু y = 2, মানে এই যে তোমাৰ এইটো 1 নম্বৰ সমীকৰণটো আমি চিহ্নিত কৰি লৈছোঁ যে 1 নম্বৰ সমীকৰণটো সিদ্ধ কৰিব, অৰ্থাৎ x = -3 আৰু y = 2 বহুৱালে সমীকৰণটো সিদ্ধ হ'ব লাগিব। এতিয়া আমি যদি চাওঁ x মানে -3 হ'ব, 4 × -3 এইপিনে 7y 7 × 2 = 9 হ'বগৈ, 4 × -3 = -12, 7 × 2 = +14 = 9। এতিয়া -12 + 14 = +2, অৰ্থাৎ 2 লিখিছোঁ আমি আৰু = 9, এইটো সম্ভৱ নহয়, হয় ন, যিহেতু বাওঁপক্ষৰ সোঁপক্ষ সমান নহ'ল। গতিকে আমি কি ক'ম যে x = -3 আৰু y = 2 মানে সমীকৰণটো সিদ্ধ নকৰে, অৰ্থাৎ -3 বিন্দুটো সমীকৰণটোৰ লেখডালৰ ওপৰত নাথাকে। এতিয়া আমি 7 নম্বৰটোত আহিছোঁ। প্ৰশ্নটো আছিলে আমাক কি চৰ্টত ax + by + c = 0 আৰ্হিৰ সমীকৰণৰ লেখ মূল বিন্দুৰ মাজেৰে যাব। এতিয়া আমি যদি ax + by + c সমীকৰণটো আৰ্হিৰ সমীকৰণৰ লেখডাল মূল বিন্দুৰ মাজেৰে যাব লাগে। মূল বিন্দু বুলি কোৱাৰ লগে লগে আমি বুজিম 0, 0, এক্স স্থানাংক 0, ৱাই স্থানাংক 0, গতিকে স্বাভাৱিকতে কি হ'ব x = 0 আৰু y = 0 হ'ব। গতিকে এই আৰ্হি যিটো সমীকৰণ তাত যদি আমি x = 0 আৰু y = 0 বহুৱাওঁ কি পাওঁ, a × 0 + b × 0 + c = 0 হ'ব। গতিকে a × 0 = 0, b × 0 = 0, + c = 0, গতিকে হ'ল 0 + 0 + c = c = 0, গতিকে c = 0 হ'লে এইটো ঘটিব। গতিকে আমাৰ চৰ্টটো হ'বগৈ যে c = 0, এইটোৱে হ'বগৈ নিৰ্ণয় চৰ্ত। গতিকে তোমালোকক এইটো ভিডিঅ' যোগে আমি এইটা প্ৰশ্ন সমাধান কৰি দিলোঁ, 7 নম্বৰ আৰু 6 নম্বৰটো। গতিকে পুনৰ এটা ভিডিঅ'ত লগ পাম। আজিলৈ তোমালোকৰ পৰা বিদায় লাগিছোঁ, ধন্যবাদ।